হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে কৰ্দৈৰ জ্বলা টেঙা আচাৰ এটা সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। সহজতে বনাব পৰা কৰ্দৈৰ এই জ্বলা টেঙা আচাৰটো বহুদিনলৈ ভালে থাকে আৰু এই আচাৰটো খাবলৈও খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ আচাৰৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। কৰ্দৈ আচাৰ বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই 300 গ্ৰাম কেঁচা কৰ্দৈ লৈছোঁ। এই কৰ্দৈকেইটা ধূলি বালিখিনি পানীৰে ভালদৰে এবাৰ ধুই শুকুৱাই লৈছোঁ। চাব যাতে কৰ্দৈখিনিত পানী লাগি নাথাকে। এতিয়া কৰ্দৈকেইটা কাটি লওঁ। আগতে কৰ্দৈকেইটাৰ মূৰকেইটা কাটি লৈছোঁ আৰু তাৰপিছত কৰ্দৈকেইটাৰ কাষৰে অংশখিনি এইদৰে কাটি কাটি গুচাই লওঁ। টেঙা জ্বলা আচাৰ বনাম বাবে মই কৰ্দৈকেইটা কেঁচা কৰ্দৈ লৈছোঁ। 2-এটা কৰ্দৈ মাত্ৰ অকণমান পকিছে, কিন্তু বেছিকৈ পকা কৰ্দৈ মই ইয়াতে লোৱা নাই। এতিয়া কৰ্দৈখিনি এনেকুৱা টুকুৰা কৰি কাটি লৈছোঁ। আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈ কৰ্দৈখিনি টুকুৰা কৰি কাটি ল'ব পাৰে। আৰু এয়া চাওক, কৰ্দৈকেইটাৰ মাজত থকা গুটিখিনি এইদৰে গুচাই লৈছোঁ। এয়া গোটেইখিনি কৰ্দৈ মই এনেকুৱা অলপ অলপ পাতলকৈ কাটি ল'লোঁ আৰু মাজৰ গুটিখিনি গুচাই লৈছোঁ। এতিয়া এই আধা চামুচ হালধি কৰ্দৈখিনি দি লওঁ। এইখিনি ভালদৰে এবাৰ সানি লৈছোঁ। এতিয়াতে মই কৰ্দৈখিনিত নিমখ দি লোৱা নাই আৰু এই কৰ্দৈখিনি এতিয়া এবাৰ শুকাবলৈ দিম। এয়া চাওক, কৰ্দৈখিনি চালনী এখনত এখন কটনৰ কাপোৰৰ ওপৰত বহলাই মেলি দিছোঁ। এইখিনি এতিয়া ৰ'দত 3 ঘণ্টামান সময়ৰ বাবে কৰ্দৈখিনিৰ পৰা ওলোৱা পানীখিনি শুকাবলৈ ৰাখি দিম। আৰু যদি ৰ'দ নাথাকে আপোনালোকে কৰ্দৈখিনি ফেনৰ তলতো একেদৰে শুকাবলৈ দিব পাৰে। আৰু এতিয়া আচাৰৰ বাবে মছলাখিনি বনাই লওঁ। পেন এখনত এয়া 1 চামুচ জিৰা গুটি দি ল'লোঁ, 2 চামুচ ধনিয়া গুটি দিছোঁ, 2 চামুচ চফ গুটি দিলোঁ আৰু এয়া 2 চামুচ বগা সৰিয়হ দি ল'লোঁ আৰু লগতে এয়া আধা চামুচমান আজৱাইন দি দিছোঁ। এতিয়া মছলাখিনি সেমেকা ভাৱটো নোহোৱা হোৱালৈ 2 মিনিটমান কম জুইত শুকানে ভাজি লওঁ। এয়া চাওক, আমাৰ মছলাখিনি ভজা গৈ মচমচীয়া হৈ আহিছে। গেছটো অফ কৰি দিলোঁ আৰু এইখিনি এতিয়া গুড়ি কৰি লওঁ। এয়া মই মছলাখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত গুড়ি কৰি ল'লোঁ। আচাৰত দিম বাবে এই মছলাখিনি মই বেছি মিহিকৈ গুড়ি কৰি লোৱা নাই। এইফালে কেৰাহী এটাত এয়া আধা কাপ মিঠাতেল দি ল'লোঁ। তেলখিনি অলপমান গৰম কৰি লওঁ। এয়া তেলখিনি অলপ গৰম হৈ আহিছে। গেছটো অফ কৰি এতিয়া তেলখিনি ভালদৰে ঠাণ্ডা হ'বলৈ থৈ দিম। আৰু এয়া চাওক, 3 ঘণ্টামান সময়ৰ পিছত আমাৰ কৰ্দৈখিনিও পানীখিনি ভালদৰে শুকাই গৈছে। এই কৰ্দৈখিনি কিন্তু খুব বেছিকৈ শুকাই যোৱালৈ ৰ'দত ৰাখিব নালাগে, কিন্তু পানীখিনি একেবাৰে ভালদৰে শুকাই ল'ব লাগিব। এতিয়া তেনেহ'লে আচাৰখিনি বনাবলৈ আৰম্ভ কৰোঁ। এয়া গৰম কৰি লোৱা মিঠাতেলখিনি লৈছোঁ। এইখিনি এতিয়া ভালদৰে ঠাণ্ডা হৈ গৈছে। অকণমান হিং এয়া তেলখিনি দি ল'লোঁ। এয়া 5 ফোৰণ 1 চামুচ দিছোঁ, 1 চামুচ হালধি দিলোঁ, এয়া কাশ্মীৰী জলকীয়া গুড়ি 1 চামুচ দিছোঁ আৰু এইখিনি শুকানে ভাজি গুড়ি কৰি লোৱা মছলাখিনি দি দিলোঁ। মছলা আৰু তেলখিনি ভালদৰে আগতে এবাৰ মিলাই লওঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। আৰু এতিয়া এয়া কৰ্দৈৰ টুকুৰাখিনি তেল মছলাখিনি দি ল'লোঁ আৰু এয়া আচাৰত দিবলৈ 6-7টামান কেঁচা জলকীয়া 2 টুকুৰাকৈ এনেকৈ কাটি লৈছোঁ। এই জলকীয়াকেইটাও কিন্তু মই ধুই পানীখিনি একেবাৰে ভালদৰে শুকুৱাই লৈছিলোঁ। এইখিনি দি লওঁ। আচাৰত ব্যৱহাৰ কৰা বস্তুখিনিত পানী যাতে একেবাৰে নাথাকে সেইটো চাই ল'ব লাগে। আৰু এয়া আধা ভাল কাজি নেমু টেঙাৰ ৰস চেপি লৈছিলোঁ। এইখিনিও আচাৰখিনি দি লওঁ। লগতে 2 চামুচ নিমখ ইয়াতে দি ল'লোঁ। গোটেইখিনি এতিয়া ভালদৰে এবাৰ মিলাই লওঁ। কাজি নেমু টেঙাৰ ৰস আচাৰত দি থ'লেও আচাৰখিনি বহু দিনলৈ ভালে থাকে। শেষত এয়া আৰু আধা কাপ কেঁচা মিঠাতেল আচাৰখিনি দি লওঁ। আকৌ এবাৰ গোটেইখিনি ভালদৰে মিহলাই লওঁ। এই কৰ্দৈ আচাৰটোত মই ভিনেগাৰ ব্যৱহাৰ কৰা নাই আৰু সেইবাবে আচাৰখিনি বেছি দিনলৈ ভালে ৰাখিবলৈ মিঠাতেল অলপ বেছি পৰিমাণত ব্যৱহাৰ কৰিছোঁ। আৰু এয়া আমাৰ কৰ্দৈৰ আচাৰখিনি বনোৱা হৈ গৈছে। কৰ্দৈৰ আচাৰখিনি এতিয়া গ্লাছৰ বটল এটাত ভৰাই লওঁ। এই বটলটো মই ধুই ৰ'দত এবাৰ ভালদৰে পানীখিনি শুকুৱাই লৈছিলোঁ। আপোনালোকে এই আচাৰখিনি বেছি দিনলৈ ভালদৰে ৰাখিবলৈ অলপ ভিনেগাৰ ব্যৱহাৰ কৰিবও পাৰে। তেতিয়া মিঠাতেল অলপ কমকৈ দিলেও হ'ব। আৰু ভিনেগাৰ ব্যৱহাৰ নকৰিলে মিঠাতেল অলপ বেছিকৈ বটলটোত কৰ্দৈখিনি ভালদৰে ডুব যোৱাকৈ দি থ'ব পাৰে। তেলত ভালদৰে ডুব গৈ থাকিলেহে আচাৰখিনি বহু দিনলৈ ভালে থাকিব।
নহ'লে কিন্তু সোনকালে আচাৰখিনি বেয়া হৈ যাব পাৰে। আৰু তেল মছলাখিনি চামুচ এখনেৰে মাজে মাজে লৰাই মিলাই থাকিব লাগে, নহ'লে মছলাখিনি বটলৰ তলিত বহি যাব পাৰে। আৰু এই কৰ্দৈ আচাৰটো এতিয়া প্ৰায় 10 দিন মানলৈ ৰ'দত দি থাকিব লাগিব। তাৰপিছতহে এইখিনি কোমল হ'ব আৰু খাবলৈ সোৱাদ লগা হ'ব। তেনেহ'লে আজিৰ আচাৰ ৰেচিপিটো আপোনালোকে কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।